হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবছাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো প্ৰাইভেট জব ইন আসাম 2026 গুৱাহাটী মেট্ৰ হস্পিটেল জব ভেকেন্সি 10th and 12th পাস জব গুৱাহাটী মেট্ৰ হস্পিটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে যি সকলে প্ৰাইভেট সেক্টৰত জব বিচাৰি আছে এতিয়াও বা গুৱাহাটী জব যদি কোনোবাই কৰিব বিচাৰে সেই সকলে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ভিডিঅটো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা কথা জনাই থব বিচাৰো মই কেৱল প্ৰাইভেট জবৰ ইনফৰমেশন সমূহে লৈ আহো আপোনালোকে যদি এই পোষ্ট সমূহৰ কাৰণে ইন্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে আবেদন কৰাৰ আগত নিজে বা ভালদৰে ভেৰিফিকেশন কৰি ল'ব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী মেট্ৰ হস্পিটেল প্ৰাইভেট লিমিটেডৰ আন্ডাৰত ইয়াতে কেচিয়াৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট ইন কমাৰ্চ অৰ ৰেলেভেন্ট ডিসিপ্লিন বিচৰা হৈছে যেহেতু কেচিয়াৰৰ পোষ্ট হয় কমাৰ্চত গ্ৰেজুৱেট কৰা কেণ্ডিডেট বিচাৰিছে ৰিক্ৰুটমেন্টৰ কাৰণে বেসিক একাউন্টিং আৰু বিলিংৰ ওপৰত নলেজ থাকিব লাগিব কেণ্ডিডেটজনৰ কম্পিউটাৰ স্কিলখিনি ভালদৰে জনা হ'ব লাগিব প্ৰিয়ৰ এক্সপেৰিয়েন্স ইন হস্পিটেল অৰ হেল্থ কেয়াৰ সেক্টৰ উইল বি প্ৰিফাৰ্ড যোনসকলৰ প্ৰিয়ৰ এক্সপেৰিয়েন্স আছে আগতে হস্পিটেল বা হেল্থ কেয়াৰ সেক্টৰত কাম কৰা তেওঁলোকে যদি এই পোষ্টৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰ্ড দিয়া হ'ব ফ্ৰেছাৰ কেন অলসো এপ্লাই তো এই পোষ্টৰ কাৰণে যোনসকল ফ্ৰেছাৰ কেণ্ডিডেট যি সকলৰ একেবাৰে এক্সপেৰিয়েন্স নাই তেওঁলোকেও আবেদন কৰিব পাৰিব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় এসু প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 3 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জে ইনফাটেক লিমিটেডৰ আন্ডাৰত পোষ্ট মুকলি কৰিছে এসিস্টেন্ট ইঞ্জিনিয়াৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে বিলিং আৰু প্লেনিংৰ কাৰণে জব লোকেশন হৈছে শিলচৰ আইএসবিটি শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে বিই ডিপ্লোমা ইন সিভিল ইঞ্জিনিয়াৰিং কৰা কেণ্ডিডেট বিচৰা হৈছে এক্সপেৰিয়েন্স 1 পৰা 3 বছৰ হাইৱে ৰুট প্ৰজেক্টৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে জবটোৰ কাৰণে মেন্ডেটৰি হেণ্ডছ অন এক্সপেৰিয়েন্স ইন হাইৱে আৰু ৰুট প্ৰজেক্ট তো হাইৱে আৰু ৰুট প্ৰজেক্টত কাম কৰা আপোনালোকৰ এক্সপেৰিয়েন্স থাকিব লাগিব বাধ্যতামূলক জয়নিং প্ৰিফাৰেন্স ইমিডিয়েট টু 15 to 20 ডেজ তো যি সকলে ইমিডিয়েট 15 পৰা 20 দিনৰ ভিতৰত এই পোষ্টৰ কাৰণে জয়নিং কৰিব তেওঁলোকক জয়নিং প্ৰিফাৰেন্স দিয়া হ'ব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় এসু প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 4 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে FHR প্লাষ্টিক ইণ্ডাষ্ট্ৰি ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে অপাৰেচন এক্সিকিউটিভ বিভাগত জব লোকেশন হৈছে পলাশবাৰী ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ডিপ্লোমা ইন CIPET ওপৰত ডিপ্লোমা কৰা কেণ্ডিডেট বিচৰা হৈছে এক্সপেৰিয়েন্স 3 পৰা 5 বছৰ প্লাষ্টিক ইণ্ডাষ্ট্ৰিৰ ওপৰত এক্সপেৰিয়েন্স বিচাৰিছে আৰু এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব আপ টু 40,000 পাৰ মান্থ দৰমহা মানে প্ৰতি মাহে 40,000 টকা দৰমহা আপোনালোকক দিয়া হ'ব ৰিক্ৰুটমেন্টৰ কাৰণে ষ্ট্ৰং নলেজ অফ প্লাষ্টিক প্ৰসেসিং এণ্ড অপাৰেচনৰ ওপৰত নলেজ থাকিব লাগিব প্ৰসেসিং প্লাষ্টিক প্ৰসেসিং আৰু অপাৰেচনৰ ওপৰত ষ্ট্ৰং ভাল নলেজ বিচৰা হৈছে এক্সপেৰিয়েন্স ইন হেন্ডলিং প্ৰডাকচন এক্টিভিটিজ এক্সপেৰিয়েন্স থাকিব লাগিব হেন্ডলিং প্ৰডাকচন এক্টিভিটিজৰ ওপৰত এবিলিটি টু ৱৰ্ক ইফেক্টিভলি ইন এ টিম পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় এলিজিবল কেণ্ডিডেট সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 5 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব
সো বন্ধুবান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে দীক্ষিতা গ্ৰুপ প্ৰাইভেট লিমিটেডৰ আণ্ডাৰত পোষ্ট মুকলি কৰিছে ফিল্ড সেলছ এক্সিকিউটিভ বিভাগত এই পোষ্টটো মুকলি কৰিছে জব লোকেশ্যন হৈছে অল এক্ৰছ আসাম অসমৰ বিভিন্ন ডিস্ট্ৰিক্টত এই পোষ্টটো মুকলি কৰা হৈছে স্যালাৰি আপোনালোকক দিয়া হ'ব 10 ৰ পৰা 12000 টকা প্ৰতি মাহে দৰমহা প্লাস ইনসেন্টিভ পাই যাব তো এই পোষ্টটো কৰাৰ বাবদ 10 ৰ পৰা 12000 টকা স্যালাৰি দিয়া হ'ব প্লাস এক্সট্ৰা কৈ ইনসেন্টিভো পাই যাব এলিজিবিলিটি 10 পাস আৰু 12 পাস সকলে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব জব ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে দিয়া হৈছে গুটেখিনি আপোনালোকে বা পঢ়ি ভালদৰে চাই ল'ব যদি এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব ইয়াৰ লগতে ৰিক্ৰুটমেন্টৰ কাৰণে গুড কমিউনিকেশ্যন স্কিল বিচৰা হৈছে সেলছ এক্সপেৰিয়েন্স থকা সকলক প্ৰিফাৰেড দিয়া হ'ব আৰু যোন সকল ফ্ৰেছাৰ ক্যান্ডিডেট তেওঁলোকেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াতে মেনশন কৰা হৈছে willingness to work in the field তো এখানে আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে যি সকল এলিজিবল হয় বা পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9287062542 এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টৰ বিষয়ে যদি ইয়াত কৈ আৰু কিবা জানিব বিচাৰে এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 5 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে NPS ইন্টাৰনেশ্যনেল স্কুল পোষ্টটো মুকলি কৰা হৈছে NPS ইন্টাৰনেশ্যনেল স্কুলৰ ফালৰ পৰা প্ৰথমতে পোষ্ট মুকলি কৰিছে পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগত কেমিষ্ট্ৰি ইকোনমিক্স আৰু মেথমেটিক্স পঢ়াব পৰাকৈ পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে TGT শিক্ষকৰ বিভাগত বায়োলজি পঢ়াব পৰাকৈ শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে গ্ৰেজুৱেট পোষ্ট গ্ৰেজুৱেট উইথ BEd বিচৰা হৈছে তাৰ পিছতে পোষ্ট আছে ডেন্স টিচাৰৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে ডিগ্ৰী ডিপ্লোমা ইন ওয়েস্টাৰ্ণ মডাৰ্ণ ডেন্সৰ ওপৰত ডিগ্ৰী ডিপ্লোমা কৰা ক্যান্ডিডেট বিচৰা হৈছে তাৰ পিছতে মিউজিক টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে ইনষ্ট্ৰুমেন্ট নলেজ থাকিব লাগিব এই পোষ্টৰ কাৰণে ওয়েস্টাৰ্ণ মিউজিক এণ্ড ইনষ্ট্ৰুমেন্টছন গিটাৰ কিবোৰ্ড তো যিজন টিচাৰে মিউজিক টিচাৰৰ কাৰণে আবেদন কৰিব তেওঁ নলেজ থাকিব লাগিব ওয়েস্টাৰ্ণ মিউজিকৰ ওপৰত লগতে গিটাৰ আৰু কিবোৰ্ড ভালদৰে বজাব পৰা হ'ব লাগিব বা ষ্টুডেণ্টক শিকাব পাৰিব লাগিব তাৰ পিছতে পোষ্ট আছে এডমিশন অফিচাৰ মেনেজাৰৰ কাৰণে পোষ্ট মুকলি কৰিছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট পোষ্ট গ্ৰেজুৱেট লগতে 3 ৰ পৰা 10 বছৰ ওয়াৰ্কিং এক্সপেৰিয়েন্স বিচৰা হৈছে সিমিলাৰ অৰ্গেনাইজেচনৰ ওপৰত তাৰ এই পোষ্টৰ কাৰণে ক্যান্ডিডেট হেভিং গুড ৰিপৰ্ট উইথ প্লে স্কুল শেল বি গিভেন প্ৰিফাৰেন্স তো যোনসকল ক্যান্ডিডেটৰ গুড ৰিপৰ্ট আছে মানে ভাল ৰিপৰ্ট আছে তেওঁলোকে যদি এই পোষ্টৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব ইয়াৰ পিছতে নেক্সট পোষ্টটো মুকলি কৰা হৈছে একাউন্টছ এসিস্টেন্টৰ কাৰণে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিকম উইথ নলেজ বিচৰা হৈছে টেলি এক্সেল ৱৰ্ড TDS EPF এটসেট্ৰা তো এইখিনিৰ ওপৰত নলেজ থাকিব লাগিব একাউন্টছ এসিস্টেন্টৰ পোষ্টৰ কাৰণে আৰু যোনসকলে বিকম কৰিলে তেওঁলোকে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব তাৰ পিছতে পোষ্ট আছে ষ্ট'ৰ কিপাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে ইয়াৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে লগতে নলেজ থাকিব লাগিব MS Excel Word এটসেট্ৰা ক্যান্ডিডেট জনৰ হেভিং মিনিমাম 3 পৰা 5 বছৰ ওয়াৰ্কিং এক্সপেৰিয়েন্স বিচৰা হৈছে ষ্ট'ৰ কিপাৰৰ পোষ্টৰ কাৰণে তো যিসকল ইন্টাৰেস্টেড হয় এই পোষ্ট কেটাৰ কাৰণে এলিজিবল ক্যান্ডিডেট সকলে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম লগতে পাসপোৰ্ট সাইজৰ ফটোগ্ৰাফ সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব পোষ্ট কেটাৰ কাৰণে যেতিয়া মেইলত বায়োডাটাখন সেন্ড কৰিব বা আপোনালোকৰ পাসপোৰ্ট সাইজৰ ফটোগ্ৰাফ সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আপুনি আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 5 এপ্ৰিললৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰাজধানী পাব্লিক স্কুলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ফিমেল ৰিসেপশ্যনিষ্টৰ বিভাগত তাৰ পিছতে আছে অফিচ এসিস্টেন্ট আৰু TGT শিক্ষকৰ বিভাগত যেটো পোষ্ট শিক্ষকৰ বিভাগত মুকলি কৰা হৈছে সেই পোষ্টৰ কাৰণে আসামিজ সোশ্যাল ষ্টাডিজ মেথমেটিক্স সায়েন্স এই গুটেকেটা সাবজেক্ট আপোনালোকে পঢ়াব পাৰিব লাগিব
ইয়াৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব 4 এপ্ৰিলত দিনৰ 10 বজাৰ পৰা আবেলি 1 বজালৈকে ৱাক ইন ইণ্টাৰভিউ ল'ব লোকেশ্যনটো মেনশ্যন কৰা হৈছে নাজিৰাঘাট সোনাপুৰ কামৰূপ মেট্ৰ' তো এটা যোনটো লোকেশ্যন মেনশ্যন কৰিছে আপোনালোকে এই ডেটত গৈ এড্ৰেছটোত গৈ পেলাই মানে তাৰিখ মতে এড্ৰেছটোত গৈ ৱাক ইন ইণ্টাৰভিউটো এটেণ্ড কৰি আহিব ইণ্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে আপোনালোকে পোষ্ট কেইটা কৰি থাকিব পাৰিব লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই যিসকল আগ্ৰহী হয় ৱাক ইন ইণ্টাৰভিউটো এটেণ্ড কৰি আহিব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হায়াত হস্পিটেলৰ ফালৰ পৰা এক্সিকিউটিভ এছিষ্টেণ্টৰ বিভাগত পোষ্ট মুকলি কৰিছে ৰিক্ৰুইটমেণ্টৰ কাৰণে ফিমেল কেণ্ডিডেটসকলে আবেদন কৰিলে প্ৰিফেড পাই যাব কোৱালিফিকেশ্যন গ্ৰেজুৱেট বিচাৰিছে লগতে 2 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে আৰু স্কিল বিচাৰিছে এমএছ অফিচ এণ্ড প্ৰফেশ্যনেল কোৰেছপণ্ডেন্সৰ ওপৰত প্ৰফেশ্যনেল স্কিল বিচৰা হৈছে তো যিসকল এলিজিবল হয় এই পোষ্টৰ কাৰণে তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে আপোনালোকৰ এই মেইলত বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 3 এপ্ৰিললৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টোকে লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ